নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ অন্য টিভিলৈ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে পদ্ম গৈ ব্লগ বৰ্তমান মোৰ ধান খেতিৰ ওচৰত আছোঁ আৰু মানে আজি আপোনালোকক দেখুৱাম মই ধান খেতি এই মোৰ দাম চেদৰ সহায়ত হিচা আপোনালোকে মনতে মানে ভাবিব পাৰিছে অকলি মানে খেতি দাম চেদৰ খেতি কৰাই ইয়াকে দেখুৱাই থাকে কিয়নো মই মানে গোটেই মোৰ যিমানখিনি ধান খেতি কৰোঁ পথাৰৰ মাটি সকলোখিনি এবাৰ মানে ডাম চেদৰ সহায়তেই কৰিছিলোঁ সেইকাৰণে এতিয়া মই মানে ইয়াত ইয়াত তিনিবিঘা আছে এই তিনিবিঘালৈ আহিছোঁ আৰু লগতে মানে ঘাঁহো কাটিম আৰু ঘাঁহ কাটিবৰ কাৰণে এয়া চাহপাতৰ বেগ লৈ আহিছোঁ আৰু লগতে লৈ আহিছোঁ এয়া ইউৰিয়া দহ কেজি দহ কেজি ইউৰিয়া লৈ আহিছোঁ কালি মৰিনী গৈছিলোঁ মৰিয়নিৰ পৰা মানে ইউৰিয়া দহ কেজি আনিছোঁ ইউৰিয়া পাবলৈ নাই বৰ্তমান মানে এজন গ্ৰাহকক মানে দহ কেজিকেই ইউৰিয়া দিয়ে মৰিনিলৈ গ'লে মানে আপোনালোকে কঁঠালগুড়ি তিন পাব এজন মানুষক দশ কেজিকে ইউরিয়া দি আছে দশ টাকাতে মানে দ কেজি দশ টাকা আপনাদের দশ টাকাতে বলে কোয়া দেখি মানে নাভাবি দশ টাকা দশ কেজি দিয়েছে বলে নয় কেজি দশ টাকাকে দিয়ে দি আছে বেলেগত মানে ষোলো টাকা বিশ টাকা এনেকা লয় আপনাদের কঠালগুইলে গেলে মানে দামোদর দোকানত মানে দশ টাকাকে পাই যাব খালি এজনক দশ কেজি হে দিব এখানে সেই দশ কেজি ইউরিয়া মানে এটা মারিম আর যেহেতু মানে এতিয়া মোৰ এই যিখিনি ডাম সে সহায়ত হৈছিলে এইখিনি সিঁচা ধানখিনি এতিয়া বৰ্তমান গেৰ হৈ গৈছে গেছে এয়ার আৰু ৰঙা ৰঙা পৰিছে এই ৰঙা ৰঙা পৰিলে মানে মাৰি দিব লাগে আৰু সেইকাৰণে মানে এতিয়া দহ কেজি ইউৰিয়া গোটেই তিন বিঘাতে মারিম ইয়া পিনে চেলেকা পুখুৰী অলপ খাইছিলে ইয়াত এনে ধরনের মানে ই মারি দিবা হয়েছে মূল ডাম সে সহায়ত সিঁচা খেতিটো আৰু আর হেৰিয়ালৈকে তিনিবিঘা আছে গোটেই তিনি বিঘা আৰু এইফালে আছে তজি ককাইদৰ মানে সেয়া এই হেৰি দুবিঘা কালি সেইদিনা মই আপোনালোকক দেখুৱাইছিলোঁ ইয়াতে ঘাঁহ মৰা দৰৱ কেনেধৰণে মৰা হয় ইয়াত ভিন্দু আহিছে ঘাঁহ কাটিবলৈ আহিছে আৰু মানে ইয়াত আমি আপোনালোকৰ আগৰ ভিডিঅ'বিলাকত দেখুৱাইছোঁ মই মানে পথাৰত ৰোৱানী বা ডামচেডৰ সিঁচা এই ধানৰ ওপৰত কেনেধৰণে ডামচেডৰ হয় কি কয় ঘাঁহ মৰা দৰৱ মাৰে সেয়াও আপোনালোকক দেখুৱাইছিলোঁ মই হিট ফৰ্টি ফ'ৰ নহ'লে আপোনালোকে চাঠি নহ'লে ৰকা এনেধৰণৰ মানে এই ঘাঁহ মৰা দৰৱ মাৰিব পাৰিব মই যিহেতু মাৰি থাকোঁ ইয়াত মোৰ এতিয়া মানে ইয়াতো পানী আছে ইয়াত হেৰি নাই ঘাঁহ এডালো নাই আপোনালোকক দেখুৱাব দেখুৱাই দিছোঁ আলিবিলাকত ঘাঁহ ওলাই ঘাঁহ আলিত যিহেতু দৰৱ মৰা নহয় আৰু ইয়াতে মই এতিয়া যি হেৰি ইউৰিয়া দহ কেজি মাৰিম আৰু অকলে আহিছোঁ কেমেৰা ধৰিবলৈ মানুহ নাই আপোনালোকক ইউৰিয়াটো কেনেধৰণে মাৰে সেয়া দেখুৱাবলৈ আপোনালোকক মানে নোৱাৰিম এতিয়া অকলে যিহেতু পথাৰলৈ আহিছোঁ ঘাঁহ কাটিবলৈ আহিছোঁ আৰু কেমেৰা ষ্টেণ্ড লৈ অহা নাই আৰু ইমানেই আপোনালোকে যদি ইমান সময়ত কেনেকুৱা টাইমত আপোনালোকে ইউৰিয়া প্ৰয়োগ কৰে তেনেহ'লে এটা কথা মনত ৰাখিব যিহেতু এতিয়া ধানৰ গেৰ হ'বলৈ হৈছে আমাৰ এইবিলাক গেৰ হোৱা নাই এতিয়া হ'বগৈ আৰু এইবিলাক গেৰ হোৱা নাই গেৰ হ'বগৈ এতিয়া সেইকাৰণে এনেকুৱা টাইমতে মানে ইউৰিয়াটো মাৰি দিব লাগে কিয়নো মানে গেৰ হ'লে মানে যিডাল মানে তলত থাকি আহে সেইডালো সম্পূৰ্ণকৈ মানে ধুনীয়াকৈ ওলাই আহিবলৈ মানে সুবিধাটো পায় যদি আপোনালোকৰ ধানখিনি ওলাই গ'ল তেতিয়া আপোনালোকে ইউৰিয়া নে মাৰিব ইউৰিয়া মাৰি দিলে আপোনালোকৰ যদি ধান ওলাই গ'ল তেতিয়া মানে পকাটোলৈ থৈ যাব আপোনালোকৰ মানে চাই চাই আমনি লাগি যাব সেইকাৰণে ধান ওলোৱা সময় নামারি ধান যেতে গেয় হয় তে আপনার ইউরিয়াটা মারিব আর আজির ভিডিও ইমানতে সময় লো পরবর্তী একটা ভিতর লোক প্রতিশ্রুতি বিদায় লল ধন্যবাদ